लगिले तोर भरी धरी मैं सेवा खुजीम तय गुसि जा तुम हठात काम तो एरी कारण पापा अक खंग मैं जान पापा तुमक अको बेहद नपाय मिसाते चिंता नाथकबा एट भूल गोटे जीवन तो ध्वस हम एरी दी नारी नमी अभिभावक हिसाब तक एनेक समस्या मजदूर एर दी नो पापा प्रीतमको जाओ निकी तर मन तो बेहद अकन ऊल्ग भल पा नाला बिकी जा कैस ना मैं जी कैसो जो रेडी हो प्रजेक्ट कि मैं पा लगे प्रजेक्ट पाली पाई गली बुली धरी ल टेंशन ना पापार फ्रेंडर घर फांगशन आज कार लगत जाबा बिकिर लगत जाम अथनिर पर आही मोर कने वेट करी आसे देरिये होल आहिसु प्रोजेक्ट आधाते बंद हो गल इमान टकार लुकसान मैं केनेक घूराम प्रोजेक्ट बैंक एक गाल ऋण लुआ एको भाविए पा ना जी नक मैं तुम लोग घर ले उभति ना जाओा तुम मोर दायित्व पालन लगे तुम्हार मूरत की ज्ञान चिंता बोला बस्तु की अलपो ना मैं मरी आसो इन टेंशन तुम केवल निजर कथा भाई आसा ए तुम भलपा कत केनेक कथा कब लगे तुम कमन सेन्स ना मानव मानव तुम कि जी नक क्या अक विचार पासी हे भगवान तुम और ये दिन देखा धरला मोर जीवन बहुत सलनी हल मोर जीवन पुरानी सम्पर्क स्थान ना तुम मैं हाथ जोर कर लगिले तोर भरी धरी मैं सेवा खुजीम तय गुसि जा मैं जनेक मोनेक दे भास्कर तो क्यों कि प्रियाक लग नपाली
পালো। কিন্তু তাইক দেখার লগেলগে এনেকুৱা অনুভৱ হল, তাই যেন বহুত কান্দিছে। মই জানো সমীরে তাইক বহুত কন্দুৱাইছে, কিন্তু তাই কোনো কথাই খুলি কব নিবিচাৰে। খেদি পঠোৱাৰ দৰে ঘৰৰ পৰা বাহিৰ কৰি দিছে। তাই যিহেতু তোৰ সহায় বিচৰা নাই, তই বাৰে বাৰে উপযাচি সহায় কৰিলে বেয়াহে হব। কিন্তু তাইক মই এনেকৈ কেনেকৈ এৰি দিওঁ দেউতা? বৰ্তমান তাইক অলপ সময় দে। আৰু কি ঠিক, তোৰ ধাৰণা ভুলো হ'ব পাৰে, তাই সমীৰৰ লগত সুখতো থাকিব পাৰে। নহয় দেউতা, তাইক মই ভালদৰে জানো, আৰু সমীৰক তাই চেহেৰাই কয় তাই কিমান কষ্টত আছে। তই নিজে ইমান টেনশ্যনত থাকিলে তাইক কি সহায় কৰিবি? প্ৰথমে নিজৰ মন মগজু ঠাণ্ডা কৰি ল, আৰু ভালদৰে ভাব কেনেকৈ কি কৰিলে ভাল হয়। বুঝিলি নে? আহ, ভাত বাঢ়িছোঁ। শুনিছে, আজি ভাস্কৰ আহিছিল, প্ৰিয়াক লগ পাইছিল হেনো। কি, ক'ত আছে তাই, কেনে আছে তাই? ক'ত আছে সেইটো সি ক'ব নোৱাৰিলে। সমীৰৰ লগতে আছে চাগে। হওক, তেওঁ ছোৱালীজনী কুশলে থকা বুলি জানি মনটো অলপ হ'লেও ভাল লাগিছে। ভাস্কৰে কোৱা কথাবোৰ ক'লে মানুহজনে কষ্ট পাব, গতিকে এইখিনি সময়ত একো নোকোৱাই ভাল। হেৰা, আৰু কিবা ক'লেনে? নাই, একো কোৱা নাই। মই ভাত বাঢ়োগৈ, ইয়ালৈকে আনিমনে? নালাগে, আজি তিনিও একেলগে খাওঁ দিয়া। হ'ব দিয়ক, আহক। প্ৰীতম, তুমি বহু কথাই নাজানা। মই ক'লে লেঠাই লাগে নেকি নাজানো, তথাপিও কওঁ যিমান পাৰা বিকিৰ পৰা নিচিক দূৰত থাকিবা। এতিয়াও বিকিয়ে নিচিক পাবলৈ বহুত আশা কৰে। প্লেনমতে কামবোৰ হৈছেনে? হৈছে আংকুল, আপুনি যেনেকৈ কৈছে তাইক জুচৰ লগত মিলাই খুৱাইছোঁ, তাই এতিয়া টোপনিত। ভেৰি গুড, এতিয়া কি কৰোঁ আংকুল? টকাৰ সমস্যা যেনে তেনে সমাধান হৈ যাব, কিন্তু বাকী সমস্যাবোৰ লাহে লাহে বন্দনা যেন মোৰ হৃদয়ৰ পৰা আঁতৰি গৈছে। প্ৰীতম, তুমি বহু কথাই নাজানা। মই ক'লে লেঠাই লাগে নেকি নাজানো, তথাপিও কওঁ যিমান পাৰা বিকিৰ পৰা নিচিক দূৰত থাকিবা। এতিয়াও বিকিয়ে নিচিক পাবলৈ বহুত আশা কৰে, আৰু ৰূপকৰ পৰা অলপ সাৱধান হ'বা। নিজৰ স্বাৰ্থ সিদ্ধিৰ কাৰণে সি বহুত তললৈ নামিব পাৰে, মই ভালদৰে জানো তাক। দেখা নাই ইনচাল্ট কৰিবলৈ এটা সুযোগো এৰি নিদিয়ে। মাহী আইতাই কোৱা প্ৰতিটো কথাই সঁচা দেখোন। পাপাইতো মোক অনবৰতে অপমান কৰিবলৈ সুযোগহে বিচাৰি থাকে। ৰূপকৰ মতে সকলো সুখ টকাৰে কিনিব পাৰি, কিন্তু কোনে বুজাব তাক যে আবেগ, অনুভূতি, হৃদয় এইবোৰ টকাৰে কিনিব নোৱাৰি। সম্পত্তিৰ লোভত সি সকলো পাহৰি গৈছে,
আনকি সম্পত্তিৰ অভিপ্ৰায় তার মন মগজু এনেকৈ চানি ধৰিছে যে নিজৰ ছোৱালীজনীকো সি টকাৰে জুখিছে। জানো তেখেতে মোক এইটো কাৰণতে পছন্দ নকৰে, কাৰণ মোৰ ওচৰত তেওঁৰ দৰে ধন সম্পত্তি নাই। সাধাৰণ ঘৰৰ পৰা অহা সাধাৰণ ল'ৰা এটা মই। নিজকে ইমান অসুখী অনুভৱ কৰিছোঁ যে কতো শান্তিয়ে পোৱা নাই। টকাৰ সমস্যা যেনে তেনে সমাধান হৈ যাব, কিন্তু বাকী সমস্যাবোৰ লাহে লাহে বন্দনা যেন মোৰ হৃদয়ৰ পৰা আঁতৰি গৈছে। কিহৰ বাবে এনেকুৱা হৈছে? কতো সুখী নহয় মই, না ব্যক্তিগত জীবনত না কর্মজীবনত। আজি সঁচাকৈ অনুভব কৰিছো প্রেমহীন হৈ থাকিলেও হৃদয়খন বৰ উকা উকা লাগে, কিমান শূন্যতা। প্লেনমতে কামবোৰ হৈছেনে? হৈছে আঙ্কুল, আপুনি যেনেকৈ কৈছে তাইক জুচৰ লগত মিলাই খুৱাইছোঁ, তাই এতিয়া টোপনিত। ভেৰি গুড, এতিয়া কি কৰোঁ আঙ্কুল? হেৰি নহয়, আজি তাইক তোমাৰ ঘৰলৈকে লৈ যোৱা আৰু যিমান দিন পাৰা তাইক তোমাৰ ওচৰতে ৰাখা। প্ৰীতমৰো অলপ ৰং চাওঁ। তাই এতিয়া মোৰ ঘৰতে আছে, আপুনি চিন্তা নকৰিব। কিন্তু চাবা, নিচিৰ যাতে আমাৰ ওপৰত কোনো সন্দেহ নহয়, নহ'লে সকলো প্লেন বৰবাদ হৈ যাব। আৰু চাবা যাতে সকলোবোৰ প্লেন নেচাৰেল যেন লাগে। হ'ব অংকুল, চিন্তা নকৰিবা, মই ফোন কৰি খবৰ লৈ থাকিম। হ'ব, থেংক ইউ অংকুল। এইবাৰহে চাই থাক, নিচিৰ পৰা মই তোক কেনেকৈ আঁতৰ কৰোঁ। মোৰ কিন্তু বিৰাট টেনচন হৈছে, নিচি কিয় এনেকুৱা কৰিছে? মই ইয়াত কেনেকে? বুজি পাওঁ এইখন ঘৰত তুমি কিমান কষ্ট পাই আছা, কিন্তু মই কি কৰিম? তোমাক মই সহায় কৰিব পৰাকৈ মোৰ সামৰ্থ্যও নাই। মাত্ৰ এটা কথাই ক'ম, নিচি বৰ আলসুৱা আৰু সহজ সৰল ছোৱালী, তাইক মই বহুত ভাল পাওঁ।
তাই তোমাকো বহুত ভাল পায়। গতিকে নিজৰ লগতে তাইকো সম্ভালি লোৱা। ইয়াতকৈ বেছিকৈ খোলাকৈ মই আৰু তোমাক একো ক'ব নোৱাৰো। ফোনটো কিয় ৰিসিভ কৰা নাই? ইমান সময় হ'ল, এতিয়ালৈকে একো এটা খবৰ নাই। সুইচ অফ? আরে, মোৰ কিটো বিৰাট টেনচন হৈছে। নিশি কিয় এনেকুৱা কৰিছে? এতিয়া অপেক্ষা করার বাইরে মই নোৱাৰো কৰো কি? গুড মৰ্ণিং নিশি। মৰ্ণিং বিকি। বিকি, মই ইয়াত কেনেকৈ? তোমাৰ কালি ৰাতি মোৰ গাড়ীতে টোপনি আহিলে। আংকলে ক'লে মোৰ লগতে লৈ আহিবলৈ। ছে, প্ৰীতমে চাগে টেনচনত থাকিব। নাথাকে। আংকলে প্ৰীতমক নজনোৱাকৈ থাকিবনে? পিছে আজি দিনটোৰ প্লেনিং কি? নাই, একো কৰা নাই। মই কিন্তু বহুত প্লেনিং কৰি পেলাইছোঁ। ফুৰিবলৈ যাম, শ্বপিং কৰিম, চিনেমা চাম, যাবানে? বিকি, মই ঘৰলৈ যোৱাৰ কথাহে ভাবিছোঁ। অহো, সদায়তো ঘৰতে সোমাই থাকা। এদিন মোৰ লগত ঘূৰিলে কি হ'বনো? তুমিতো জানাই তোমাৰ বাহিৰে মোৰ কোনো ফ্ৰেণ্ড নাই। প্লিজ, আজি তুমি না নকৰিবা। এটা দিন বন্ধুত্বৰ খাতিৰত প্লিজ না নকৰিবা। অ'কে, থেংক ইউ, থেংক ইউ নিশি। মই তোমাক লৈ যে কিমান সুখী। নহয় মানে তোমাৰ দৰে বান্ধৱী এজনী পাই। Oh,